উৰিছো বাতৰি মাছলৈ আজি হেপাহৰ ভোগালী বিহু পুৱাই মেজি জ্বলাই অগ্নিদেৱতাৰ ওচৰত আশীষ লৈ ৰাজ্যবাসীয়ে সমাজৰ পৰা অসহায় শান্তি নাশ কৰি অসমৰ খাতাম পুৰুষীয়া সম্প্ৰীতিৰ বান্ধোন সুদৃঢ় কৰাৰ সংকল্পৰে ৰাজ্যে উলহ মালহেৰে উদযাপন কৰিছে ভোগৰ উৎসৱ ভোগালী বিহুটি পুৱাই মেজি জ্বলাই ভেলাঘৰত জুই দিয়ে অগ্নিদেৱতাক সেৱা জনাই নিজৰ পৰিয়ালটোৰ লগতে সকলোৰে মংগল কামনা কৰিছে ৰাজ্যবাসীয়ে মেজি জ্বলোৱাৰ পিছতে জ্যেষ্ঠজনক সেৱা জনাই আশীষ ললে প্ৰতিগৰাকী কনিষ্ঠ হয় বর্তমান মেজি প্রজ্বলন করবলে আগবাড়ি নগাঁও কেবাগৰাকী জ্যেষ্ঠ নাগরিক আর মেজি প্রজ্বলন করব নগাঁও সদর সমষ্টির বিধায়ক রূপক শর্মায় আর আমি পুনপটিয়াকে আমি দৃশ্যাংশ দেখাই আছো বর্তমান ইয়াত দেখলে পাওয়া গেছে যে মেজি প্রজ্বলন যে মেজি প্রজ্বলন করা আগবাড়ি প্রথম বন্দী প্রজ্বলন করেছে আর যে পরম্পরা আছে সকল পরম্পরা সামৰি বৰ্তমান ইয়াত সেই বৰ্তমান যি মেজি প্ৰজ্বলনৰ পৰম্পৰা আৰম্ভ কৰা হৈছে আৰু এয়া আমি দেখুৱাইছোঁ মেজি প্ৰজ্বলনৰ ফালে আগবাঢ়িছে এয়া নগাঁৱৰ নেহেৰুবালিৰ অসমৰ আটাইতকৈ পুৰণি যিখন ভোগালী বিহু উৎসৱত উদযাপন কমিটি সেই ভোগালী বিহু উৎসৱ উদযাপন কমিটিৰ তৰফৰ পৰা এয়া দেখুৱাইছোঁ 108 বছৰত ভৰি দিছে বৰ্তমান 108 বছৰীয়া এক পৰম্পৰা অসমে জিয়াই ৰাখিছে নেহেৰুবালিৰ পৰা আৰু নেহেৰুবালিত আমি দেখুৱাইছোঁ মেজি প্ৰজ্বলন কৰিছে আমি পোনপটীয়াকৈ আমি বিধায়ক ৰূপক শৰ্মাৰ প্ৰতিজ্ঞা ল'বলৈ চেষ্টা কৰিম কিন্তু আমি দেখুৱাইছোঁ এয়া মেজিৰ জুইত সকলোৱে প্ৰাৰ্থনা জনাইছে যাতে মেজিৰ জুইত নাশ হওক সকলো অসূয়া অমংগল সকলো নাশ হওক সেয়াই সকলোৱে আশা কৰিছে আৰু বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়া আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কাৰণ অসমৰ আটাইতকৈ পুৰণি এখন ভোগালী বিহু উদযাপন কমিটি আৰু প্ৰথমতে ইয়াতে আৰম্ভ হৈছিলে কি ক'ব আমি সকলোৱে গম পাওঁ যে অসমৰ ভিতৰত সকলোতকৈ পুৰণি যেতিয়া ভোগালী বিহু বুলি ক'লে নগাঁৱৰ এই ঐতিহ্যমণ্ডিত নগাঁও নেহেৰু বুলি ভোগালী কথাই অসমৰ ৰাইজে জানে এইবাৰ 108তম বৰ্ষত ভৰি দিছে আৰু এইবাৰ যিদৰে আজি ইয়াত মেজি প্ৰজ্বলন কৰা হ'ল ইয়াৰ পিছত আমাৰ যি 5 দিনীয়া কাৰ্যসূচীৰে এই বিহুখন চলিব আমি আশা কৰিছোঁ যে এই মেজিৰ জুয়ে আমাৰ যি অপায় অমংগল দূৰ হওক যোৱা বছৰটো আমাৰ কাৰণে খুব এক দুখ লগা বিষয় বছৰ আছিলে আগন্তু বছৰটো যাতে সকলোৰে কাৰণে ভাল হওক অসমবাসীৰ লগতে সকলোৱে যাতে ভাল হওক তাকে আশা কৰিছোঁ যেতিয়া ভোগালী বুলি যেতিয়া কোৱা হয় তেতিয়া অসমৰ ভিতৰত নগাঁও নেহেৰু বুলি কথা সকলোৱে গম পায় 108টাকৈ বছৰ যেতিয়া আমি পাৰ কৰিলোঁ আৰু প্ৰতিদিনে আমি যিধৰণে পৰম্পৰা থাকে আজি দেখা পাইছে যিধৰণে উদুলি মুদুলীয়া পৰিৱেশ সকলো ৰাইজ আহে আৰু এইটোৱে একমাত্ৰ অনুষ্ঠান য'ত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে এক সম্প্ৰীতিৰ স্থল এই ঐতিহ্যমণ্ডিত নগাঁও নেহেৰুবালিৰ আৰু এতিয়া যি পৰম্পৰা অনুযায়ী আমি 200গৰাকী জ্যেষ্ঠ ব্যক্তিক আমি ইয়াত সেৱা জনোৱা হ'ব আৰু ইয়াৰ পিছত 5 দিনকৈ ইয়াত আমাৰ যিধৰণে আমাৰ যিখিনি পৰম্পৰা আছে বিহুৰ পৰম্পৰা আমাৰ যিখিনি পুৰণি খেল হওক বা সাংস্কৃতিক অনুষ্ঠানেই হওক ইয়াত মেলা হওক সকলোবোৰ চলিব আৰু মই আশা কৰিছোঁ যে ইয়াত সকলো মানুহে আহি পেলাই আমাৰ যি শান্তি সম্প্ৰীতিৰ স্থল এই নেহেৰুবালি ইয়াত আমি একলগ হ'ব ধন্যবাদ জনাইছোঁ আৰু মই দেখুৱাইছোঁ এয়া নগাঁৱৰ কলংপাৰত নেহেৰুবালি কলং নৈৰ পাৰৰ নেহেৰুবালিত বৰ্তমান যি ভোগালী বিহু উদযাপন কৰা হয় যি ভোগালী বিহু উৎসৱৰ আয়োজন কৰা হয় সেই ভোগালী বিহু উৎসৱে 108টা বছৰত ভৰি দিছে আৰু আমি এয়া দেখুৱাই আছোঁ নগাঁও নেহেৰুবালিৰ পৰা পৰিৱেশ নগাঁও নেহেৰুবালিৰ পৰা মেজি প্ৰজ্বলন কৰা হৈছে আৰু ইয়াৰ পিছতেই জ্যেষ্ঠ নাগৰিকসকলক সেৱা জনোৱা হ'ব গতিকে কেইবাটাও পৰম্পৰা আছে সকলো পৰম্পৰা আমি দেখুৱাই যাম কিন্তু এটা কথা ক'ব লাগিব যে বৰ্তমান নগাঁৱৰ অসমৰ আটাইতকৈ পুৰণি যিখন ভোগালী বিহু উৎসৱ উদযাপন কমিটি সেই কমিটিত আৰু সেয়া আছিলে নগাঁৱৰ পৰিৱেশ এনেদৰে ৰাজ্য ভিন্ন প্ৰান্তত ভোগালীৰ আয়োজন চলিছে পূৰ্ণোদ্যমে আমি এই মুহূৰ্তত আগবঢ়াইছোঁ গুৱাহাটী মহানগৰীৰ পৰা হীৰক জ্যোতি মালাকাৰৰ আন এক প্ৰতিবেদন নিউজ18 অসম নৰ্থ ইষ্টৰ জৰিয়তে সকলো ৰাজ্যবাসীক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি যিহেতু ভোগৰ উৎসৱ ভোগালী বিহু আৰু ভোগালী বিহু যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখাই আছে গংগিত গুৱাহাটী মহানগৰীটো ব্যতিক্ৰম নহয় সকলোৱে ভোগৰ উৎসৱ ভোগালী বিহু উদযাপন কৰিবৰ বাবে ওলাই আহিছে মই বৰ্তমান উপস্থিত আছোঁ নুনমাটিৰ গোপালনগৰ আৰু গোপালনগৰ প্ৰত্যেকবাৰৰ দৰে এইবাৰ তেওঁলোকে ভোগালী বিহু উদযাপন কৰিছে আৰু এই মুহূৰ্তত দেখিছে তেওঁলোকে সকলোৱে যিহেতু নৃত্য গীতৰ মাজেৰে তেওঁলোকে এই ভোগৰ উৎসৱ ভোগালী বিহু বিহুটি আয়োজন কৰাৰ বাবে লাগিছে আৰু এই মুহূৰ্তত আন এক দৃশ্য দেখাবলৈ চেষ্টা কৰিম যিহেতু মেজি দিবলৈ বাবে ইতিমধ্যে তেওঁলোকে সম্পূৰ্ণ প্ৰস্তুতি চলাইছে আৰু বিশিষ্ট যতীন্দ্ৰনাথ গোস্বামী ডাঙৰীয়া আছে তেওঁৰ পৰা কথা পাতিম ছাৰ বিহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ প্ৰথমতে হয় এনেদৰে দেখিছে আপোনালোকে মেজিত জুই জ্বলোৱা দেখিবলৈ পোৱা গৈছে আৰু মই ক'ব বিচাৰিম যে ছাৰ বিহু শুভেচ্ছা জ্ঞাপন ঔম অগ্নি প্ৰজ্বলিতং মন্দিৰে চাতুৰ্বণ্য হোতাচনং সুভদ্ৰ মমলং জ্যোতি ৰূপায়তে নমো নমঃ আজি এই সংক্ৰান্তিৰ দিনা মকৰ সংক্ৰান্তিৰ দিনা আজি সূৰ্য উত্তৰায়ণ হৈছে
এই তিথির শুভকামনা করি সমূহ বিশ্ববাসীর কল্যাণের কারণে আজ আমি ইয়াত অগ্নি প্রজ্বলন করছো। আজি জুই এই জুই জুই উত্তাপৰ মাজত কি ৰাজ্যবাসী বা কি বিচাৰিব মেজি ওচৰত যে কৰোণা তৰুণ আমাৰ পৰা আঁতৰি যায় এই জুয়ে যাতে আঁতৰাই দিয়ে তাকে কামনা কৰো। কৰোণা জ্ঞাপন কৰিছোঁ আৰু সম্পূৰ্ণ ইয়াত দৃশ্য দেখাব চেষ্টা কৰিম। তেওঁলোকে বিহু প্ৰদৰ্শন কৰিছে আৰু তেওঁলোকে সকলো ওলাই আহিছে যিহেতু আজি ভোগোৎসৱ ভোগালী বিহু আৰু পোনে পোনে আজি বিহু নৃত্য বিহু নৃত্য হৈছে। ভোগালী বিহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত কি ক'ব বিচাৰিব যিহেতু আপোনালোকে প্ৰত্যেকবাৰেই এই বিহু আৰু অঞ্চলবাসীয়ে উদযাপন কৰে কি মেছেজ দিব বিচাৰিব? প্ৰথমতে আমি ভোগালী বিহুৰ সৌ ৰাইজক শুভেচ্ছা জনাইছোঁ। 10-15 বছৰে আমি এই মেজিটো জ্বলাই আহিছোঁ আৰু ৰাইজৰ এটা সম্প্ৰীতি আমি জীয়াই ৰাখিছোঁ আৰু সমূহ ৰাইজক আমি এই মেজিটো এটাই দেখুৱাব বিচাৰিছোঁ যে কেনেকৈ আৰু ইয়াতে আমাৰ আগবাঢ়ি লৈ যাব এই মেজিটো। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এনেদৰে গোপালনগৰবাসী যি আছে সেই গোপালনগৰবাসীয়ে বাকী এনেদৰে ভোগালী বিহু উদযাপন কৰিছে আৰু তেওঁলোকে ভোগালী বিহু প্ৰত্যেকবাৰে এনেদৰে উদযাপন কৰে আৰু মই ক'ব বিচাৰিম যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি ভোগালী উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা হয় যিহেতু কৰোণাময় পৰিৱেশৰ বাবে যিহেতু ৰঙালী বিহু উদযাপন কৰা নাছিল কিন্তু ভোগালী বিহু তেওঁলোকে উলহ মালহেৰে আজি আয়োজন কৰিছে। আৰু ভোগালী বিহু উপলক্ষে অসমবাসীৰ লগতে গোলাঘাটৰ খুমটাৰ চীনাতুৰি দেৱালবাৰীটো সমূহ ৰাইজে অনুষ্ঠিত কৰিলে হেঁপাহৰ ভোগালী বিহুটি। আজি পুৱাই পৰম্পৰাগতভাৱে অগ্নি সেৱা কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰে। সকলো যুৱক যুৱতীয়ে বিহু গাই আনন্দ কৰে। বিহুৰ লগত সংগতি ৰাখি বিভিন্ন প্ৰতিযোগিতাৰ অনুষ্ঠিত কৰা হয়। আপোনাৰ মহিমা বেকত কৰি যুৱক কৰা পৰিত্ৰাণ প্ৰভু যুৱক কৰা পৰিত্ৰাণ আজি বছৰ এতিয়া বিহু আৰু ফলে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ ভোগালী বিহু উপলক্ষে সকলোলৈ শুভেচ্ছা জ্ঞাপন। ভোগালী বিহুৰ